জিংক ধাতুৰ আকৰিকসমূহক দুটা ৰূপত পোৱা যায়, জিংক কাৰ্বনেট বা কেলামাইন আৰু জিংক ছালফাইড বা জিংক ব্লেণ্ড। মধ্যম সক্ৰিয় ধাতুসমূহৰ নিষ্কাশনত প্ৰথমে আকৰৰ গাঢ়ীকৰণ কৰা হয়। জিংকৰ ক্ষেত্ৰত ফেন উপঙ্গন পদ্ধতিৰে আকৰৰ গাঢ়ীকৰণ কৰা হয়। এই পদ্ধতিত ডাঙৰ পাত্ৰত পানীৰ লগত আকৰৰ গুড়িসমূহ মিহলি কৰা হয়। পানীখিনিত ফেনকাৰক হিচাপে কিছুমান পিছলকাৰক তেল যোগ কৰা হয়। আকৰিক মিশ্ৰিত পানীখিনিৰ মাজেদি বায়ু যাবৰ কাৰণে ৰন্ধযুক্ত নলী সুমুৱাই দিয়া হয়। নলীৰ মাজেৰে বায়ু প্ৰবাহিত কৰিলে পানীখিনি ফেনাবলৈ আৰম্ভ কৰে। ফেনখিনিৰ লগত আকৰিকৰ গুড়িসমূহ কাষত থকা পাত্ৰত সংগ্ৰহ কৰা হয় আৰু পাত্ৰৰ তলিত অশুদ্ধি বা ধাতুমলসমূহ জমা হয়, যাক নিষ্কাশন নলীৰ সহায়ত আঁতৰোৱা হয়। ছালফাইড আৰু কাৰ্বনেট আকৰৰ তুলনাত অক্সাইড আকৰৰ পৰা ধাতু নিষ্কাশন কৰিবলৈ সহজ, সেয়ে জিংকৰ আকৰিকক গ্ৰাহীকৰণৰ পাছত ধাতৱ অক্সাইডলৈ ৰূপান্তৰ কৰা হয়। এই প্ৰক্ৰিয়া তাপীয় চোলাৰ ভিতৰত সম্পন্ন কৰা হয়। চোলাৰ মাজলৈ নিৰ্দিষ্ট পথেদি আকৰিকৰ গুড়িসমূহ সুমুৱাই দিয়া হয় আৰু উচ্চ উষ্ণতাত ইয়াক গৰম কৰা হয়। মন কৰিবলগীয়া কথা এই যে যদিহে জিংকৰ আকৰিকটো কাৰ্বনেট আকৰ হয়, তেতিয়া দগ্ধীকৰণ প্ৰক্ৰিয়াৰ সহায় লোৱা হয়, য'ত পৰিমিত বায়ুৰ পৰিৱেশত বিয়োজন হ'বলৈ দিয়া হয়। কিন্তু যদি জিংকৰ আকৰিকটো ছালফাইড আকৰ হয়, তেতিয়া তাপজাৰণ প্ৰক্ৰিয়াৰ সহায় লোৱা হয়, য'ত অতিৰিক্ত বায়ু ব্যৱহাৰ কৰি জাৰণ ঘটোৱা হয়। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত ধাতৱ অক্সাইডবোৰক কাৰ্বনৰ দৰে উপযুক্ত বিজাৰক ব্যৱহাৰ কৰি যথাযথ ধাতুলৈ বিজাৰিত কৰা হয়। এই পদ্ধতিক কাৰ্বন বিজাৰণ বুলি কোৱা হয়। ধাতু নিষ্কাশনৰ অন্তিমটো পৰ্যায় হৈছে ধাতুৰ শোধন। জিংক ধাতুৰ শোধন বিদ্যুৎ পৰিশোধন পদ্ধতিৰে কৰা হয়। এই পদ্ধতিত অশুদ্ধ জিংকৰ এনড আৰু বিশুদ্ধ জিংকৰ পাত এচলা কেথড হিচাপে ব্যৱহাৰ কৰা হয়। ধাতুটোৰ লৱণ বিদ্যুৎ বিশ্লেষ্য হিচাপে লোৱা হয়। বিদ্যুৎ বিশ্লেষ্যৰ মাজেদি প্ৰবাহ চালিত কৰিলে এনড হিচাপে ব্যৱহাৰ কৰা অশুদ্ধ ধাতুৰ পাতৰ পৰা বিশুদ্ধ ধাতুখিনি দ্ৰৱীভূত হয়। একে পৰিমাণৰ বিশুদ্ধ ধাতু বিদ্যুৎ বিশ্লেষৰ পৰা কেথডত জমা হয়। দ্ৰৱণীয় অশুদ্ধিবোৰ দ্ৰৱীভূত হৈ ৰোৱাৰ পৰিৱৰ্তে অদ্ৰৱণীয় অশুদ্ধিবোৰ বিদ্যুৎ কোষৰ তলিভাগত এনড বোকা হিচাপে জমা হয়। বিদ্যুৎ পৰিশোধনৰ প্ৰক্ৰিয়াৰ পাছত আমি প্ৰায় 99% বিশুদ্ধ জিংক ধাতু পাব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে মধ্যম সক্ৰিয় ধাতু জিংকৰ নিষ্কাশন সম্পৰ্কে কিছু কথা শিকিলা।